আনন্দ উল্লাস আছিল, যথেষ্টখিনি নান পৰিছিল। কিন্তু এতিয়া আচলতে চৰকাৰে এইবাৰ নতুন নতুনকৈ এছ অ' পি দি হলেও দুৰ্গোৎসৱটো পালন কৰিবলৈ অনুমতি দিছে। আৰু আপোনালোকে আচলতে তিনি নম্বৰ কলনীত যিখন পূজা পাতিছে তাৰ কাৰণে ব্যস্ততা কেনেকুৱা, কিমান দিনৰ ব্যস্ততা আছিল, কেনেকুৱা অনুভৱ? একচুৱেলি আমিতো মানে এইবাৰ যেনেকৈ চৰকাৰে আমাৰ প্ৰটকল মানিব দিছে যে মানে গোটেইখিনি যিখিনি দৰ্শনাৰ্থী আহিব তেখেতে ক'ভিডৰ চাৰ্টিফিকেট লৈ লাগিলে, সেইকাৰণে আমি আমাৰ কলনীত যিমান মানুহ আছে তেখেতে মানে সেইকাৰণে আমি মানুহ বেছি গেডাৰিং কৰিব দিয়া নাই। যোনবিলাক মানুহৰ চাৰ্টিফিকেট তেখেতৰ লগত আমি ধৰি ৰাখিছোঁ, তেখেতে আমি কৈ ৰাখিছোঁ যে অলপ এইটো বছৰ অলপ কষ্ট কৰিবলৈ, নহ'লে আমি যদি ভাল থাকোঁ তেতিয়া গোটেই মানুহে ভাল থাকিলে বছৰ বছৰ পূজাটো কৰিব যাওঁ। আৰু এইবছৰ আমি ইয়াতে মোটামুটি প্ৰতি বছৰ আমি ইয়াতে 1500-2000 মানুহ আমি ইয়াতে আহে দৰ্শনাৰ্থী আমাৰ আহে চাবলৈ আহে। সেইকাৰণে আমি মানে সৰুকৈ পাতিছোঁ, সেইকাৰণে আমি যিখিনি চৰকাৰে আমাক গাইডলাইন মানিব কৈছে গোটেইখিনি মানি কেনে আমি ইয়াতে গোটেইখিনি কৰি আছোঁ। আৰু আৰু এটা প্ৰশ্ন আছে, যিহেতু ক'ভিডৰ মহামাৰী এতিয়া সম্পূৰ্ণৰূপে নাম কৰা নাই, সেইবাবে আচলতে যি কৰোণাৰ নীতি নিয়ম আছে চৰকাৰে নীতি নিয়ম বান্ধি দিছে, আপোনালোকে কেনেধৰণে পালন কৰিছে? যেনেকুৱা প্ৰথমত হ'ল আমাৰ যোনজন আমাৰ ব্ৰাহ্মণ আছে, ব্ৰাহ্মণক আমি পঞ্চমীৰ দিনা তেখেতক আমি ক'ভিড টেষ্ট কৰালোঁ, তেখেতৰ পৰা ৰিপৰ্টটো নেগেটিভ ল'ল, প্লাছ আপোনাৰ যিটো ক'ভিডৰ চাৰ্টিফিকেট আছে ডবল ভেকচিনেটেড হৈ গ'ল দুজন ব্ৰাহ্মণ, তেখেতে দুজনকে কৰালোঁ, প্লাছ আমি আমাৰ কমিটিৰ যিমান মানুহ আছে আমি আমাৰ নিজৰ যিমান ক'ভিড টেষ্ট কৰাৰ পিছতে আমি নিজৰ চাৰ্টিফিকেট গোটেইখিনি আমি লৈ ৰাখিছোঁ, যাতে ইনকেছ কিবা হ'লে আমি মানুহক শ্ব' কৰিব পাৰোঁ। আৰু আমি সেই হিচাপত আমি যাতে সুস্থৰূপে পূজাটো চলাব কৰিব পাৰোঁ সেইকাৰণে আমি গোটেইখিনি ৰাখি থাকিলোঁ। আৰু মানুহক আমি কৈ ৰাখিছোঁ যাতে অলপ ভিৰটো কম কৰে, লাহে লাহে হ'ব, সেইকাৰণে আপোনাৰ ঠাই আছে আমি যিখিনি ডিষ্টেঞ্চ কৰোঁ গোটেইখিনি আমি এই হিচাপত ৰাখি দিছোঁ। ইয়াতে আৰু এটা প্ৰশ্ন আছে, যিহেতু আচলতে ক'ভিড মহামাৰী পুনৰ জনাইছোঁ পুনৰ কৈছোঁ ক'ভিড মহামাৰী যিহেতু এতিয়া সম্পূৰ্ণৰূপে নাম হোৱা নাই, এই আচলতে আপোনালোকে কিমানমান দৰ্শনাৰ্থী এতিয়া আচলতে আপোনালোকে এক্সপেক্ট কৰিছে? যিহেতু মানুহে যদিও চাব খোজে স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে, কিন্তু আচলতে ক'ভিডৰ বাবে বহুখিনি মানুহ আহিব খোজে, ঘৰতে থাকিব খুজিছে, সেইখিনি মুহূৰ্তত আপোনালোকে কিমানমান মানুহ আহিব বুলি এক্সপেক্ট কৰি আছে? আমাৰ ইয়াতে এনে প্ৰতি বছৰ মোটামুটি 1500-2000 মানুহ আমাৰ ইয়াতে আহি থাকে। অলৰেডি আমাৰ ইয়াতে কালি অলপ মানুহ হৈছিলে, আজিৰে পৰা অলপ মানুহ লাহে লাহে বাঢ়ি আছে। আজি ইয়াতে মহাসপ্তমী হয়, কালি মহাঅষ্টমী হ'ব, কালি ইয়াতে নৱমী হ'ব, আমাৰ ইয়াতে মোটামুটি আমি 2000 মানুহ আমি মোটামুটি আমি এক্সপেক্ট কৰোঁ যে আমি ইয়াতে আহিব কিমান মানুহ।